So, good morning from Cherrapunji, guys. Actually, Cherrapunji nahoy. Sorry, Cherrapunji. This place is called Sohra. Cherrapunji apunar olop agole ase 4-5 kilometer hobo. And aru bortoman ami ulai aso dia yar pra all cleaning has been done. Aru usor pajor jaga ni olop explore korim then ami jam Krangshuri babi. So bolo deri nokoru azir journey start koru. So guys, এইটো portion আপোনালোকে দেখিব পাইছে ইয়াত আপোনাৰ জুন জুলাই মাহত আহিলে গোটেই চুট ৱাটাৰফল একদম পানী পৰি থাকে কিন্তু এতিয়া তাত পানীৰ পটো নাই গোটেই ড্ৰাই বৰ্তমান গৈ আছে শিৱলিঙৰ বাবে অকণমান আগলৈ 12 কিলোমিটাৰমান হ'ব 12 কিলোমিটাৰছত যদি পাওঁ আমি এক্সপ্ল'ৰ কৰিম দেন ওলাম ক্ৰাংচুৰীৰ বাবে So বন্ধুসকল আহি পালোঁ আপোনাৰ 7 Sister ফল কিন্তু ফল বুলিবলৈ ইয়াত চাপ মোৰ বেক চাইডে এটা ফল নাই নাজানো কি হ'ল আছোঁ বৰ্তমান চেৰাপুঞ্জীত যোনটো নেকি ৱৰ্ল্ডৰ চবতকৈ ৱেটেষ্ট প্লেচত পৰে কিন্তু বৰ্তমান ইয়াত চব পানী নাই দেখাইছোঁ মই আপোনাৰ লগত চাওক এইটো ধৰক আপোনাৰ ছিজনৰ কাৰণে হৈছে ড্ৰাই ছিজনে বুট কৰোঁ ইয়াত এনেকুৱা কিন্তু এটা কথা যে আমি নেচাৰটো যদি ছেভ নকৰোঁ ইন ফিউচাৰ চাগে এনেকৈ হ'ব আমি ক'ব লাগিব যে 7 Sister নামেৰে আছিলে ফল কেইটামান আৰু 7 Sister ফল বুলি কোৱা ইয়াৰ মেইন কজল ইয়াত আপোনাৰ ইয়াত দেখিব পাব ইয়াত দেখিব পাব ইয়াত 7টা ফল পৰে আপোনাৰ একেলগে চ' ডেটছ ৱাই প্লেচটোক 7 Sister ফল বুলি কয় আৰু পুৱাৰ তলত দেখিব পাব এখন গাঁও হয় গোটেই কিন্তু কোনপিনেদি আপ ডাউন কৰে ভগৱানেহে জানে ৰাস্তা দেখিবলৈ পোৱা নাই চ' বলক চালোঁ এই জেগাটো and বৰ্তমান খাইছোঁ চাহ মৰ্ণিং একো খোৱা নাই cheers guys ক'ত যাব এতিয়া যাম ক্ৰাংচুৰী প্লেনটো ক্ৰাংচুৰী কিন্তু চাওঁ ৰাস্তাত আৰু কি কি পাওঁ okay let's go ओ क्रांगसुरी वाटरफॉल आगे है क्या क्रांगसुरी वाटरफॉल कौन बोले क्रांगसुरी क्रांगसुरी वो एक बाईपास है ना गाय के मत लो बाया को जाना है कोई नहीं बैठने
So friends, finally ahi palo Krangshuri waterfall. Etia main kotha hol je fallot pani ase ne nai. Uporot koa mote to beshi nai olop ase boli koise. Sange pani na thakile kintu sob maja kirkira hoi jabo. Iman dura half fall eto dalam thibo. Road condition yes, into I think 20-30 kilometer that's off-roading আছিল আৰু বৰ্তমান অকমান ট্ৰেক কৰিব লাগে গৈ আছো তললৈ ফল চাবলৈ তো ওপৰত বাইদেউ গৰাকীক সুধোঁতে ক'লে যে 5 minutes ৱাক কৰিলে পাম কিন্তু কিমান হ'ব গুডু ওপৰ পৰা চাইছোঁ এই তলত আছে চাওঁ এতিয়া কিমান মিনিটছ লাগে Later. So friends, ultimately we main hall Krangshuri waterfall. Pani khube kom kino holo bahut chali aa gaye color sab pani pura blue. So guys, এতিয়া আহিলো ওপৰত ইয়াৰ দেখিবলৈ পাইছে ওপৰত কেনেকুৱা আৰু ওপৰত মানে আপোনাৰ ইয়াত আছে জিপ লাইনিং আমি নকৰোঁ লেট হৈ আছে আৰু প্লাছ এই পাহাৰটো এতিয়া উঠিব নোৱাৰোঁ আৰু খুবেই ভাগৰ লাগিছে অলপ আগলৈ যাওঁ আপোনালোকক দেখাওঁ পানী চাওক গাইজ পানীৰ কালাৰ চাওক হয় নেকি মুখত সোমাই চাইছানে কেলে ৰাফটিং চাফটিঙৰ সুবিধা আছে আপোনালোকে কৰিব বিচাৰিলে গাই দিয়া গানটো নহয় গানটো চ' গাইজ পালোহি ওপৰ 5 মিনিট কি 5 বছৰ লগা যেন লাগিছে আৰু ৰাতিপুৱাৰ পৰা একো খোৱাই নাই চাহে খাইছোঁ অৱস্থা নাই আৰু এইখিনি পেট চাচেই উঠিবলৈ চ' একেবাৰে খাই মেলি লওঁ ক'ৰবাত গৈ ৰখিলে আপোনালোকৰ আগত আকৌ আহি আছে টিল দেন ষ্টে টিউন তো ফ্ৰেণ্ডছ অৱস্থা চাওক খুব পানী নাই গৈ আছিলোঁ কি হৈছে অৱস্থা এতিয়াও 100+ কিলোমিটাৰ কভাৰ কৰিব বাকী আছে আমাৰ আৰু টাইম হৈ আছে আপোনাৰ 5:20 চাওঁ কি হয় গোটেই চব ভিজি চেছ কাপোৰ কানি ঠাণ্ডাত উপায় নাই আৰু লগত আপোনালোকে কেমেৰাত নেদেখিব মই ফটো শ্বেয়াৰ কৰিম আপোনাৰ শিল পৰি আছে শিল বৰষুণ পুৰা So friends, ভিডিঅ'টো এণ্ড কৰা টাইম আহি গ'ল আৰু কালি ভিডিঅ'টো এণ্ড নকৰিলোঁ কজ বহুতেই কাহিনী হৈ গ'ল আমাৰ লগত পুৰা মজা কিৰিকিৰা হৈ গ'ল আৰু ইয়াৰ মেইন কাৰণ হ'ল যে খুবেই কৈ আছিলোঁ ভাবিছোঁ আৰু
খুবেই কৈ আছিলোঁ যে ৱাটাৰফলত পানী নাই এতিয়া চ' অহাৰ টাইমত আমাৰ লগত এনেকুৱা কেছ হ'ল যে এনেকুৱা বৰষুণ দিলে লগত শিল পৰিছিলে একদম গোটেই তিতি বুৰি চেচ য'ত নেকি আমি পাব লাগিছিলে আপোনাৰ গুৱাহাটী 7টা মানত আৰু আমি পালোহি আই থিংক 9টা 9:30 হৈছিলে চ' আৰু এই ভিডিঅ' এণ্ড কৰা আৰু শক্তি নাছিল আৰু এটা শিক্ষা পালোঁ যে নেভাৰ আণ্ডাৰষ্টিমেট দ্য পাৱাৰ অফ নেচাৰ খুবেই জোকাই আছিলোঁ না দিলে সেইকাৰণে আমাক লাষ্টত চ' যি কি নহওক বাকী চব ভালেই গ'ল ভালেই লাগিল ফুৰি পেলাই চ' ভিডিঅ'টো এণ্ড কৰিছোঁ ইয়াতে গাইছ আশা কৰিলোঁ ভাল পালে আপোনালোকে চাই আৰু ভাল পালে জনাওক মোক কমেণ্টৰ দ্বাৰা বা লাইক কৰিব বা শ্বেয়াৰ কৰিব কাৰোবাৰ লগত চ' টিল দেন টাটা বাই বাই